এই মুহূৰ্তত মই পাণ্ডুৰ বিবিচি কলনীৰ পূজাথলীত উপস্থিত আছোঁ আৰু কিছু সময় পাছতেই এই পূজাথলীলৈ আহিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তাৰ পূৰ্বে ইয়াতে আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আৰু এই মুহূৰ্তত যিহেতু মই পূজাথলীত আছোঁ কিছু দৃশ্যাংশ পোনপ্ৰথমে ND24ৰ দৰ্শকসকলক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ। এই যিখন বিবিচি কলনীৰ পূজাথলী, এই পূজা মণ্ডপটো সজোৱা হৈছে আদিয়োগীৰ আৰ্হিত আৰু ভিতৰত বিশাল মাৰ প্ৰতিমা এনেধৰণে। আৰু আজি মহানৱমীৰ যি পূজা বৈদিক ৰীতি নীতি অন্যান্য যিসমূহ ৰীতি নীতি আছে সেইসমূহ সমাপন কৰা হৈছে। মই ভিতৰলৈ কিছু সোমাই যোৱাৰ চেষ্টা কৰিম। কিছু সময় পাছতে যিহেতু মুখ্যমন্ত্ৰীগৰাকী এই পূজাস্থলীলৈ আহিব আৰু মাৰ আশীষ গ্ৰহণ কৰিব। আমি যদি উল্লেখ কৰিব বিচাৰিছোঁ যে এই অঞ্চলৰ অৰ্থাৎ পাণ্ডু মালিকৰ 14খনকৈ পূজাস্থলীত মুখ্যমন্ত্ৰীগৰাকী আহিব আৰু দেৱী মাৰ আশীষ গ্ৰহণ কৰিব, লগতে ইয়াৰে যিসমূহ ৰাইজৰ লগত মত বিনিময় কৰিব। এই মুহূৰ্তত ভিতৰৰ কিছু পৰিৱেশ আমি ND24ৰ দৰ্শকসকলক দেখুৱাইছোঁ। কিছু এই মুহূৰ্তত আহি উপস্থিত হৈছে কামৰূপ মহানগৰ জিলা আয়ুক্তগৰাকী আৰু আয়ুক্তগৰাকীয়ে সমগ্ৰ দৃশ্য বা যিসমূহ নিৰাপত্তাজনিত দিশ আছে অন্যান্য দিশসমূহ তদাৰক কৰিছে, লগতে আৰক্ষীৰ শীৰ্ষ বিষয়াসকলো আহি উপস্থিত হৈছে। মই পোনে পোনে আৰক্ষী আয়ুক্তগৰাকীৰ ওচৰলৈ আহিছোঁ আৰু কিছু কথা জনাৰ চেষ্টা কৰিম। যিহেতু আজি নৱমী, দশমীত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, বিজয়া দশমীৰ দিনটোত কেনেধৰণৰ প্ৰশাসনৰ পৰা নীতি নিৰ্দেশনা থাকিব সেই কথাও পোনপটীয়াভাৱে জনাৰ চেষ্টা কৰিম। পোনপ্ৰথমে আপোনাক আজি নৱমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থেংক ইউ। আপোনাৰো চেনেল ND24ক মই শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আপোনাৰ চেনেল জৰিয়তে গুৱাহাটীবাসী ৰাইজক, অসমবাসী ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। যিহেতু কিছু সময় পাছতে মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হ'ব আৰু 14খনকৈ এই অঞ্চলৰ পূজা লৈ তেখেত যাব, আমাৰ লাষ্ট ইয়াৰো ছাৰ আহিছিলে আৰু এবাৰো আহি আছে। আমি গোটেই অঞ্চলটো খুব মানে উৎসাহিত আছে এইটো লৈ আৰু লাষ্ট ফিউ ডেইজ পৰা যে চলি আছে দুৰ্গা পূজা গোটেই গুৱাহাটীত খুব ভাল এটা পৰিৱেশত চলি আছে। মই আশা কৰোঁ যে পৰিৱেশটো যাতে ভাল থাকিব আৰু ৰাইজ খুব আমাৰ লগত যোগাযোগ কৰি ছাপৰ্ট কৰি নেক্সট 2-3 ডেইজত দুৰ্গা পূজা উদযাপন কৰিবলৈ সক্ষম হ'ব। যিহেতু কালি দশমী, বিজয়া দশমীৰ বাবে ঘাটসমূহত কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হৈছে আৰু গোটেই পৰিকল্পনাটো কেনেধৰণৰ প্ৰশাসনৰ পৰা লৈছে? ঘাটসমূহৰ আমাৰ যে ব্যৱস্থা কৰিবলগীয়া আছিলে ইতিমধ্যে সম্পূৰ্ণ হৈছে। কালিৰ পৰা আমাৰ যে ডিপ্লয়মেণ্ট আছে ফ'ৰ্চেছৰ, NDRF, SDRF, ফায়াৰ এমাৰজেঞ্চি, এম্বুলেঞ্চ, মেডিকেল সেৱা গোটেই বস্তুৰ হৈ যাব আৰু গোটেই পূজা সমিতিবিলাকৰ লগত আমাৰ ৰুট প্লেনিং আৰু ভলেণ্টিয়াৰ্ছৰ লিষ্ট প্লাছ টাইমিং এইটো পুলিচ অলৰেডি ইতিমধ্যে ডিছকাশ্যনত কৰি আছে, চলি আছে। আশা কৰোঁ যে কালি ষ্টাৰ্ট হ'ব আৰু 2 ডেইজৰ ভিতৰত আমি ইমাৰ্চনটো কমপ্লিট কৰিবলৈ সক্ষম হ'ম ছেফলি। পাণ্ডুত দুদিনীয়াকৈ হ'ব আৰু এই ক্ষেত্ৰত আপোনালোকে ধৰক কেনেকুৱা ধৰণৰ যিসমূহ পূজা কমিটিয়ে বিসৰ্জন দিয়ে ঘাটসমূহত দেখিবলৈ পোৱা যায়, যথেষ্ট আচলতে তাত দেৱী প্ৰতিমাসমূহ তাত ৰখি থাকে বা এই বস্তু দিশসমূহ কেনেধৰণে থাকে? মেনেজমেণ্ট আৰু পূজা সমিতিৰ লগত ডিছকাশ্যন আমাৰ পুলিচ আৰু জিলা প্ৰশাসনৰ চলি আছে। লাষ্ট ইয়াৰো ভালকৈ হৈছিলে, এইবাৰো ভালকৈ হ'ব বুলি মই আশা কৰোঁ আৰু লাষ্ট ইয়াৰতকৈ বেছি ডিচিপ্লিনত হ'ব। আমি অলপ মানুহ কম আৰু ভেহিকল কম আনিবলৈ ৰিকুৱেষ্ট কৰিছোঁ আৰু ৰাইজটোও ইতিমধ্যে সঁহাৰি জনাইছে আমাৰ ৰিকুৱেষ্টক। চ' কালি আমি চাম কথা পাতি আৰু কেনেকুৱা বেটাৰ কৰিব পাৰোঁ। যিসমূহ পূজা কমিটিয়ে বিসৰ্জন দিবলৈ আহিব ঘাটসমূহলৈকে আহিব সেইসময়ত সমদল কৰি আহে বা তেনেকুৱা ধৰণৰ তেনেকুৱা কিবা নি চামডাল আমি লিমিট কৰিবলৈ দিছোঁ যাতে খুব মিনিমাম মানুহ লৈ আনে, কিন্তু কিছুমান যে আছে এইটোতো অলপ আৱেগিকো থাকে, ইম'শ্যনছ থাকে, তো মানুহতো আহিব বাট ক্ৰাউডিংটো আমি এইটো কৰিম, ষ্টাজাৰিং কৰিম অলপ যাতে একেলগত বহুত বেছি জামটো নহয়। প্লাছ টাইমিং আৰু ৰুট এই দুটা লৈ আমাৰ অলৰেডি ইতিমধ্যে এটা প্লেন বনি আছে, সেইটো আজি ৰাতি বা কালি ৰাতিপুৱাৰ ভিতৰত শেষ হ'ব। সব পূজা সমিতিবিলাক আমি অলপ মানে আমাৰ ফালে পৰাও টাইমিংবিলাক দি আছোঁ য'ত অলপ কনফিউজন আছে, যাতে একেলগত যাতে জামটো নহয় বা একেলগত যাতে ক্ৰাউডিংটো পূজা ঘাটত নহয়। চ' আমি এইটো ৱৰ্ক ইন প্ৰগ্ৰেছ আছে, কালিৰ ভিতৰত আমি এই বস্তুটো সম্পূৰ্ণ কৰি ল'ব পাৰিম। ঠিক আছে, থেংক ইউ। আৰু এয়া আছিলে জিলা আয়ুক্তগৰাকী আৰু তেখেতে জনালে যে কালিৰ দিনটোৰ বাবে কেনেধৰণৰ তেখেতসকলে নীতি নিৰ্দেশনা জাৰি কৰিছে বা কি কি নিয়ম নীতি থাকিব সেই কথাও ND24ৰ দৰ্শকৰ আগত প্ৰকাশ কৰিলে। আৰু কিছু সময় পাছতে যিহেতু মুখ্যমন্ত্ৰীগৰাকী আহিব তাৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি গ্ৰহণ কৰা হৈছে, প্ৰশাসনৰ ফালৰ পৰা নিৰাপত্তাজনিত দিশসমূহ বিশেষভাৱে তদাৰক কৰা হৈছে যাতে কোনো ধৰণৰ খাম খেয়ালিৰ সৃষ্টি নহয় বা অন্যান্য ক্ষেত্ৰত কোনো ধৰণৰ যাতে বেমেজালিৰ সৃষ্টি নহয় তাৰ বাবেও
বিশেষ ব্যবস্থা গ্রহণ করা হয়েছে। মই দেখি দেখাবলৈ চেষ্টা কৰিছো যে পাণ্ডুৰ যিখন পূজাথলী, এই পূজাথলীখনত বর্তমান হাত দোলর শব্দরে মঞ্জরিত হয়েছে আর বিভিন্ন প্রান্তর দৃশ্যাংশ ইতিমধ্যে আমি দর্শকসকলক দেখাই আছো। আর এই পাণ্ডুৰ যিখন পূজাথলী, এই পূজাথলী তো বর্তমান উখল মাখল পরিবেশে বিরাজ করেছে। আর নবমীর যে পূজা অর্চনা আছে বা বৈদিক যেসমূহ রীতি নীতি আছে, সেই রীতি নীতি ইতিমধ্যে আরম্ভ হয়েছে। লগতে মুখ্যমন্ত্রীগী যেটা আসব আমি সেই দৃশ্যাংশ দর্শকসকলক দেখার চেষ্টা করি। কিন্তু এই মুহূর্তে আমি পাণ্ডুৰ বিবিসি কলোনির যে পূজাথলী আছে, সেই পূজাথলীর কেন ধরনের পরিবেশ সেয়া দেখাবলৈ চেষ্টা করছো। আর ইয়ারে কিছু বিষয়ববী আছে, তেওঁলোকৰ কিছু কথা পতার চেষ্টা করো। অকমান আপনার কাছে আছো যেহেতু কিছু সময় পাশে মুখ্যমন্ত্রীগী আসব, কেন ধরনের আপনার ইয়াতে ব্যবস্থা পূর্বতে সম্প্রচার জড়িয়ে আপনার জড়িয়ে আমি ND24 দর্শকসকলক সেই পরিবেশ দেখাই যাব। আপনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।